স্বাগতম জানাইছো এস এম এস মিক্সাৰ আন এটি ভিডিঅ'লৈ। আৰু আজি খুব এটা সুন্দৰ ভিডিঅ' এইটো হ'ব গৈ আছে, কাৰণ এখন খুব জনপ্ৰিয় ধাৰাবাহিক অলৰেডি বহুত হিট হৈছে, তোমাৰ মৰমে মোক। তাৰ তিনিগৰাকী মুখ্য অভিনেতা অভিনেত্ৰী মোৰ লগত আছে। মই অলপ আমাৰ সেইফালৰ ভাষাত ক'ব গ'লে দুটা মস্ত থগা আপি আছে আৰু এটা মস্ত থগা আপা আছে, মাজতে ভুগাই লৈছো। স্বাগতম ৰাতুল্লা ময়ূৰী, আকৌ এবাৰ স্বাগতম, আকৌ ৰবি স্বাগতম। চ' এতিয়া ধাৰাবাহিকখন পুৰা সকলোৱে ভাল পাই আছে, এটা পুৰা ফৰ্মত চলি আছে, আৰু তিনিটা ঘৰৰ শত্ৰু বুলি ক'ব, এইফালে এইফালে দুটা, এইফালে চলি আছে। চ' ৰাতুল্লা, এতিয়া কেনেকুৱা ৰাইজৰ পৰা কেনেকুৱা সঁহাৰি পাইছে? এতিয়া অলৰেডি বহুত চবেই ভাল পাইছে, ভাল পাইছে, নতুনত্ব এটা পাইছে। আৰু এখন চিৰিয়েলত এখন ধাৰাবাহিক যেতিয়া আমি কৰোঁ, মানুহৰ পৰা যেতিয়া আমি সেইবিলাক পাওঁ, মানে আমি ৰেছপঞ্চবিলাক পাওঁ, তেতিয়া আৰু কাম কৰিবলৈ ভাল লাগে। আৰু সেইখিনি পোৱাৰ কাৰণে হয়তো আমি আৰু আগবাঢ়িব পাৰিছোঁ, আগবাঢ়ি যাব পাৰিছোঁ। সহায় কৰিছে মানুহখিনি, আৰু আমি আৰু বিচাৰিম তেওঁলোকৰ আন্তৰিকতাৰ আশীৰ্বাদ, যাতে আমি তিনিওগৰাকী অভিনেতা অভিনেত্ৰী আৰু আগবাঢ়ি যাব পাৰোঁ। কিমান কিমান আৰু কিমান কিমান এপিছ'ডমান আছে বা এতিয়া? এপিছ'ড এতিয়া কি বিয়াটো হৈ গ'ল, তাৰপিছত এতিয়া তুমি বেলেগৰ লগত বিয়া হ'ব গৈ আছা, যদি ভাল পোৱা এইফালে বিয়া বেলেগৰ লগত হ'ব গৈ আছে, তাতেও বহুত কথা আছে। ভাল পোৱাটো মোৰ শেষ হোৱা নাই, শেষ নহয় কেতিয়াও জেৰ প্ৰতি। সেই ভাল পোৱাটোৰ কাৰণে মই কোনফালে কি মিলাব পাৰিছো তাকে কৰি গৈ আছো আৰু। মানে এই দুইজনৰ মুখখনৰ লগত মানে কোনেও পাত্তা নাপায়। মানে কি হৈছে, আমি দেখুৱাইছো তাই সৰু নহয় আমাতকে, সঁচা কথা ক'ব গ'লে অন স্ক্ৰীন অন স্ক্ৰীন কোন কোনে বেছি ভাল পায়, মানে কোনে বেছি ভাল পায়? অন স্ক্রিন অন স্ক্রিন পাইজাদৰ মৰমটো বেছি, মালিকাই বেছি ভাল পায়, তাইও ভাল পায় ন, তাইও তাই জৰ গানে কৰি আছে, জৰ গানে কৰি ইমান যুদ্ধ কৰিছো, কিমান যুদ্ধ কৰিছো। কিন্তু মই এটা কথা কম, প্ৰেম তেনেকুৱা বস্তু, যদি মই কাৰোবাক ভাল পাওঁ সেইজন মানুহ য'ত সুখী তাইক এৰি দিব লাগে ন, কিন্তু মল্লিকাই সেইটো কাম নাই কৰা, মল্লিকাই বাৰে বাৰে যুঁজি আছে, তো তাই চেলফিছ হৈ গ'ল। তথাপিও এখন ফিল্ম চাইছিলো, এ দিলে মুস্কিল এক তৰফা প্যাৰ কা কুছ মজা হি কুছ অৰ কা, সেইটো দেখো সেইটো দেখো এই দি এই শেষ নাই, মানে গোটেই ক্ৰিউটো মানে ইমান বেছি ইউনিটি, মানে আমাৰ আমি এনিটাইম মস্তিয়ে কৰি থাকো, মানে চিন চিন চিনত অফকোৰ্চ আমি চিৰিয়াছ হৈ যাওঁ, বাকী চিন নাথাকিলে আমি এনিটাইম মস্তিয়ে কৰি থাকো, মানে আমি গোটেইকেইটা উই আৰ ভেৰি গুড ফ্ৰেণ্ডছ মানে আৰু। ৰাতুল্লা, কোনগৰাকী বেছি ফোনত বিজি থাকে? দুজনে ব্যস্ত থাকে ফোনত, আৰু কেতিয়াবা সুধিলে কাৰ ফোন বুলি ক'লে মাৰ বুলিয়ে কয়, এতিয়া ময়ূৰী বুলি নামটো লৈছো কাৰণ তাই সৰু, তাইক মই সদায় দুখীয়ে থাকো, ইভেন তাই এক্সামৰ টাইমত তাই যেতিয়া কেৰম খেলি থাকে অনলাইন, তেতিয়া মই কওঁ মাক কৈ দিওঁ যে খুৰী তাই এনেকৈ ব্যস্ত আছে, খুৰী কয় বাপৰে ৰাতুল ঠিক ভাল কৰিছা তুমি চাই কিবা, কিন্তু তাই কয় মোক কেলৈ ভাল পাইছে, মোক কিয় মানে কি মানে এনিটাইম পঢ়ি থাকিম নেকি, তোমাৰ প্ৰশ্ন উত্তৰ পালা, তাৰমানে আৰু কথা আছে এইটো বয়সত অলপ বেছি বিজি বেছি থাকে নেকি, তাক মানে তাক মই দুখীয় কৰোঁ, দুখিবলৈ মোৰ অধিকাৰ আছে, ৰাতুল্লা কিহত ব্যস্ত?
কি কৰিব ইচ্ছা পিছলে তাইও তেনেকা আমি তিনিজনে আমি যদিও আমি একে বয়সৰ নহয় মানে আমাৰ গেপ এটা আছে তথাপি আমাৰ কথাবিলাক মানে কৈ মানে আমাৰো কি হয় এটা কথা মই কওঁ যে এজন মানুহ ডাঙৰ হ'লে যে সি সৰুৰ পৰা শিকিব পাৰি এনেকুৱা কথা থাকে সৰুৰ পৰা শিকিব পাৰি তোমাৰ পৰা মই কিবা এটা শিকিব নতুন বস্তু কিবা তেনেকুৱা নহয় তাইৰ পৰা মই বহুত কথা শিকিছোঁ দেই ইভেন তাই কিছুমান বস্তু কিন্তু ভাল তাই খুব মেচিয়ৰ ছোৱালী যদিও সৰু হয় তাই আমাৰ লগত আমাৰ কথাখিনি বুজি পায় আমাৰ বয়সৰ কথা তাই সৰু বুলি বহুত সৰু নহয় বুলি আৰু তথাপি এটা গেপ থাকে তাই তাই সেইখিনি কথা বুজি পায় তাইও তাইৰ কথাখিনি আমাৰ লগত শ্বেয়াৰ কৰে আমিও তাইৰ লগত তেনেকৈ আমি মানে এনেকুৱা নহয় তাই সদায় সৰু বুলি নাভাবোঁ তাই আপোনালোকে আজিকালি টিকটক কৰিব নিদিয়ে বোলে তাইক শুনিব পাইছোঁ মই আমি পাইলট কৰি থাকোঁতে আমি কৰিছিলোঁ পাইলট যেতিয়া পাইলট শ্বুট কৰিছিলোঁ আৰু এজনী আছিল ভনীয়েক নেকি তেনেকুৱা কোনোবা ছোৱালীজনী তাৰ ফ্ৰেণ্ড তেনেকুৱা অংশী নহয় আৰু এজন ফ্ৰেণ্ড আমাৰ লগত কেৰেক্টাৰ এটা কৰিছিলে মানে প্ৰথম পাইলটত তেতিয়া তুমি তাই আৰু মই তেনেকৈ ফ্ৰেণ্ড নাছিলোঁ পাইলটত মই নাছিলোঁ গম নাপাওঁ তেনেকুৱা টিকটক মানে ঘৰত থকা সময়খিনিতে কৰা হয় বাকী কামৰ সময়ত কৰা নহয় অফ টাইমখিনিত গোটেই কৈছিল নাই কোৱা নতুন বছৰত প্লেন কি নতুন বছৰৰ প্লেন আমাৰতো চিৰিয়েল প্ৰথমখিনিতো চলি থাকিব এতিয়ালৈকে প্লেন কৰা নাই তথাপি আমি আছে তিনিজনে যেতিয়া অভিনয় ক্ষেত্ৰত মানে আৰু আগুৱাই যাবলৈ বেলেগ বেলেগ কাম কৰিব লাগিব তাইও তেনেকৈ কিছুমান ভাল আহিছে তাইৰ ভাল ভাল অফাৰ আহিছে মোৰ তেনেকুৱা কিছুমান আহিছে তাইৰ তেনেকৈ আমি কাম কৰিম আগুৱাই যাম আৰু আৰু আমি ফাৰ্ষ্ট আমাৰ এটা প্লেনিং আছে আমি পিকনিক যাম এইবিলাক পিকনিক যাম আমাৰ ডেট ফিক্স হোৱা নাই আমাৰ প্লেনিং এনেকুৱা কিছুমানে চলি আছে নিউ ইয়াৰ বুলি তাৰপিছত হেৰি কি ক'ম বুলি ভাবিলোঁ এতিয়া দৰ্শকসকলক যদি হেপিনে নতুন বছৰ আৰু খ্ৰীষ্টমাছৰ উইচ কৰি দিয়ে গোটেইগৰাকী ভাল লাগিব কৈ দিয়ক এটা এটা কৈ নতুন বছৰ সমাগত আৰু 2019 বছৰ গ'লেই গতিকে সকলো অসমবাসী ৰাইজক ভূকনৰ চেনেলৰ হৈ চেনেলৰ ভাৰত মাধ্যমেৰে শুভেচ্ছা জ্ঞাপন কৰিছোঁ নতুন বৰ্ষটো আৰু ভালকৈ আগবাঢ়ি হওক সকলোৱে ধুনীয়াকৈ উদযাপিত কৰক আৰু হেপি খ্ৰীষ্টমাছ মেৰি খ্ৰীষ্টমাছ এণ্ড হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ অলছ' 2019 বৰ্ষটো আপোনালোকৰ কাৰণে নিশ্চয় সুমধুৰ হৈছে এনেকৈ 2020 বৰ্ষটো আপোনালোকৰ বাবে শুভ হওক সকলোৰে জীৱনত সুখ শান্তি অটুট থাকক সেয়াই কামনা কৰিছোঁ আৰু ভূখণ্ডাৰ চেনেল এছএমএছ মিক্সাৰৰ পৰা মই গোটেই অসমবাসীৰ ৰাইজলৈ নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ হেপি নিউ ইয়াৰ 2019 আমাৰ চবৰে কাৰণে বহুত ভাল হৈছে আৰু চবৰে কাৰণে আশা কৰিছোঁ 2022 বিৰাট ভাল হওক আমিও এক্সাইটেড এণ্ড মেৰি খ্ৰীষ্টমাছ আহি আছে আমি প্লেন কৰিম বুলি ভাবি আছোঁ কিন্তু শ্বুটিংটো আমাৰ থাকেই বাট ষ্টিল ট্ৰাই কৰিম প্লেন কৰাৰ
So wish you everyone Merry Christmas and Happy New Year. Thank you so much. মই ফলে পৰা মই দিম মই ভিডিও আহি থাকে না দিল্লী তাৰ সময় আছে আপোনালোকে নতুন বৰ্ষটোত ফুকনৰ চেনেলটো চাই থাকক বহুতখিনি আৰু সাবস্ক্রাইব কৰি গৈ থাকক লগতে আমাৰ সিৰিয়েলখন আপোনালোকে এনেকে মৰম দিও চাই থাকক অনাগত দিনবিলাকত আশীৰ্বাদ কৰি যাব থ্যাংক ইউ সো মাচ আৰু ভিডিওটো যদি ভাল পাইছে লাইক কৰক চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু ফেসবুকত চাই আছে ফেসবুক পেজটো লাইক কৰিব নাপাহৰিব থ্যাংক ইউ সো মাচ